হেল্ল' বন্ধুসকল, আজি আহি আছোঁ আমি বাবা থান অভিমুখে। যিহেতু আজি শাওন মাহৰ শেষতো সোমবাৰ, সেইকাৰণে আমি কিঞ্চিতমান ৰাইজক সহায় কৰিবলৈ ওলাই আহিছোঁ। আৰু আমাৰ লগত আছে বুট, নাৰিকল, পানী বটল, কল, এনেকৈ সকলোবোৰ লৈ আহিছোঁ। আৰু এই ক্ষেত্ৰত আমাক সহায় কৰিছে আমাৰ ভাইটি বাবুলালৰ মাক আৰু খুৰা ককায়েক ৰসগোল্লা, এনেকৈ সকলোৱে সহায় কৰিছে। আমি আহিছোঁ বাবু, মই, কৌশিক আৰু আমাৰ ভাইটি, আমি গোটেইকেইটা মিলি আহিছোঁ। আৰু মানুহ আজি বহুত হৈছে এয়া যোৰহাট ৰিক্সাছৰ ওচৰত। কিমান মানুহ চাওকচোন, বহুত মানুহ আহিছে। আৰু এনেকৈ বহুতে ৰৈও আছে ৰাইজক খোৱাবলৈ, ভক্তবৃন্দক খোৱাবলৈ। আমিও এনেকৈ অকণমান সহায় কৰিব আহিছোঁ। আহি আহি পালোহি আমি নুমলীগড়, ৰাতিয়ে পালোহি। তাৰপৰা কল চলবোৰ কাটি লওঁ বুলি ভাবিলোঁ, ইয়াতে কেনে কল কাটিছোঁ। আৰু যাক যেনেকৈ পাওঁ তেনেকৈ আমি খুৰাই যাম বুলি ভাবিছোঁ। আৰু নুমলীগো আমি ৰাতিয়ে পালোহি, যিহেতু ভক্তবৃন্দ পোৱাহি নাই। বাবাখান আমি এইফালে যাব লাগিব, যাম আৰু অলপ পিছত, অকণ পোহৰ হওক, যিহেতু দুটামান বাজিছে এতিয়া। চাওকচোন একদম নিজান হৈ আছে পৰিৱেশটো, গাড়ী এখন দুখন গৈ আছে, বলবমো গাড়ী, আৰু হাইৱেত চলি আছে গাড়ীবোৰ। ৰাতিপুৱাই আমি বাবাথানৰ ওচৰ পালোহি। আৰু আমাৰ যোৰহাটৰ ফালে যিমান খোৱা বোৱা ব্যৱস্থা কৰিছে, পানী হওক বা চৰবত হওক ইত্যাদি ইত্যাদি, বাবাথানত সেইটো পৰিৱেশ দেখা নাই। ইয়াত কোনো মানে পানী বা এনেকৈ বস্তু বিলোৱা নাই, আৰু সেইকাৰণে আমি বিলাবলৈ ষ্টাৰ্ট কৰি দিলোঁ। ৰাইজ আহিছে, খাইছে। সঁচাকৈ আজি কিবা এটা মনটো ভাল লাগি গ'ল, বহুত ভাল লাগিলে এনেকৈ ৰাইজক খুৱাই দি মনটো বহুত শান্তি পোৱা যায়। আগতেও দিছোঁ, চৰবত খুৱাইছোঁ এনেকৈ আমি, আগতে আমাৰ বলবম পাৰ্টি খুৱাইছিলোঁ, আমি বলবম যোৱা যিকেইটা লগৰ আছিলোঁ। কিন্তু এইবাৰ বেলেগ এটা হেৰিয়ত আহিছোঁ আমি, প্ৰথমবাৰ বুলি ক'ব লাগিব এনেকৈ। তাৰপৰা ৰাইজক খুৱাই মেলি আমি মন্দিৰৰ অভিমুখে গৈছোঁ, মন্দিৰত চাকি বন্তি জ্বলাবলৈ, যিহেতু বহুতে আমাক অৰিহণা দি পঠিয়াইছে, চাকি দি পঠিয়াইছে, ধূপ জ্বলাই ধূপ দি পঠিয়াইছে। সেইকাৰণে আমি মন্দিৰৰ চাকি বন্তি জ্বলাবলৈ আহিলোঁ। আৰু মন্দিৰত সোমাই অহাৰ বাটতে বৰ ধুনীয়া পৰিৱেশ, দুফালে দুখন বাগান একদম পূৰা সেউজীয়া হৈ আছে, ওচৰতে পাহাৰটো আছে, একদম এটা মনোমোহা পৰিৱেশ। নন্দী মহাৰাজ, আৰু মই জনাত ইমান ডাঙৰ নন্দী মহাৰাজ অসমৰ কোনো জেগাত নাই, যদি আছে আপোনালোকে কমেণ্ট কৰিব। মই বাবাথানতে ইমান ডাঙৰ দেখিছোঁ। আৰু চাওকচোন পিছফালৰ পৰা ভিউটো কিমান ধুনীয়া লাগিছে। আৰু এনেকৈ আমি সোমাই গ'লোঁ মন্দিৰৰ ভিতৰলৈ, আৰু আমিও চাকি বন্তি কিনি লৈছোঁ। আৰু ৰাইজে দি পঠিয়াইছে যিহেতু, সকলোবোৰ জ্বলাব লাগিব। আৰু ইয়াৰ মন্দিৰভাগ চাওকচোন আজি কি ধুনীয়া লাগিছে। শাওন মাহত মই দুবাৰ আহিছোঁ, এবাৰ ইহঁতক লৈ আহিছিলোঁ, আপোনালোকে দেখিছিলে নৰ্মেল ডে এটাত আহিছিলোঁ, আৰু আজি সোমবাৰে আহিছোঁ, শাওন মাহৰ শেষতো সোমবাৰ। বলবম যিহেতু আজি সেইকাৰণে পৰিৱেশটো বৰ ধুনীয়া হৈ থাকে, সেইকাৰণে দেখাওঁ বুলি আহিলোঁ। এয়া চাওকচোন, এয়া লাইন পাতি আছে যে মহাদেৱৰ লিংগত জল অভিষেক কৰিবলৈ ৰাইজে লাইন পাতি আছে। আজি আমি পানীৰ পৰা গাখীৰ নাই অনা ঢালিবলৈ, আজি আমি চাকি বন্তিয়ে জ্বলাম। আৰু আজি আমাৰ উদ্দেশ্য আছিলে ৰাইজক খুওৱা, আমি যি পাৰিলোঁ তাকে খুৱালোঁ আমাৰ সাধ্য অনুযায়ী। আজি পিছতো বনোৱাত মানুহে কিছুমানে কিবা ক'ব, কিন্তু আমি বনাইছোঁ, আমাক দেখি যাতে দুজন আৰু আগবাঢ়ি আহে। আৰু তো আপোনালোকক ধুনীয়া পৰিৱেশ দেখাইছোঁ, এই পাহাৰটো যে দেখিছে, তাতে বাবা থানৰ খটখটিসমূহ আছে, বগাই যাব পাৰি তালৈ। মই ভিডিঅ' দিছোঁ, আগতেও ভিডিঅ'টো কৈছোঁ,
আপোনালোকে চাব পাৰিব। তাৰ গোটেই হিষ্ট্ৰী মই সেই ভিডিঅ'টোত কৈছিলোঁ আৰু তাৰ স্থানীয় বাসিন্দাই ধুনীয়াকৈ আমাক বুজাই দিছিলে। ভিডিঅ'টো যদি চাব বিচাৰে আমাৰ ইউটিউব চেনেলত গৈ চাবগৈ পাৰে। আৰু এনেকৈ আমি চাকি বন্তি জ্বলাই সেৱা সৎকাৰ কৰি ঘৰ মোৰা হ'ব ল'লোঁ। আৰু আপোনালোকক বাবাধানৰ এই লিংগভাগ দেখাই দিওঁ, আমাৰ ঘৰৰ পৰাই যদি পূজা কৰিব পাৰিব। আহি পাই দেখিলোঁ সেই ভণ্টিকেইজনীয়ে ধুনীয়াকৈ নাচি আছিলে। এটা কথা মোৰ বহুত ভাল লাগিলে, তেওঁলোকৰ যিটো সংস্কৃতি, যিটো ঝুমুৰ নাচ, তেওঁলোকে তাতো গৈ অকণো নাচকণে বজা ধুনীয়াকৈ নাচিছে। কিবা এটা ভাল লাগি গ'ল দেখি। আৰু অৱশেষত আমি এনেকৈ ঘৰলৈ উভতি আহি আছোঁ। আমাৰ লগত কৌশিক বাবু আৰু ভাইটি, আমি গোটেইকেইটা আমি তিনিটাই গৈছিলোঁ। আৰু আজি ভিডিঅ'টো এইটো আছিলে, লাইক এটা কৰি দিব আৰু কমেণ্টত হৰ হৰ মহাদেৱ বুলি লিখিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আনেও এনেকৈ কৰিব পাৰে। আজিলৈ বাই বাই। I'm not